ৰেচন কাৰ্ডত নাম থকা প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু দহটাকৈ আঁচনিৰ সুবিধা এতিয়াৰ পৰা লাভ কৰিব আৰু এই আঁচনিৰ বিষয়ে কিন্তু বহুত সংখ্যক মানুহে নাজানে গতিকে আপোনালোকে যিসকলে নেকি ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডত নাম থকা ব্যক্তিসকলে কি কি আঁচনিৰ সুবিধা লাভ কৰিব লগতে আপোনালোকে এইসমূহ আঁচনিৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিব আজিৰ এই ভিডিঅ'ৰ মাধ্যমে আপোনালোকক জনাই দিম গতিকে আপোনাৰ নাম যদি ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈ আছে তেনেক্ষেত্ৰত আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ সেয়ে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো চাই যদি ভাল পায় নিশ্চয় লাইক এটা কৰি চেনেলটো

থকা প্ৰত্যেকটো পৰিয়ালৰ বাবে প্ৰথম আঁচনিৰ নাম হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনা অৰ্থাৎ পি এম আৱাস যোজনা আৰু ইয়াৰ বাবে কিন্তু ইতিমধ্যে আকৌ নতুনকৈ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু আপোনালোকে যিসকল কি পি এম আৱাস যোজনা লাভ কৰা নাই যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট পি এম আৱাস যোজনাৰ জৰিয়তে চৰকাৰী ঘৰ এখন লাভ কৰিব ইয়াতে চাওক উল্লেখ কৰা হৈছে ৱৰ্ল্ড পাৰ কণ্টিনিউছ আণ্ডাৰ মোডী থ্ৰী পইণ্ট জিৰ' ইয়াতে উল্লেখ কৰা হৈছে তাৰপিছত থ্ৰী ক'ৰ এডেশ্যনেল ৰুৰেল এণ্ড আৰবান হাউচৰ টু আন কনট্ৰাক্টেক আণ্ডাৰ পি এম আৱাস যোজনা পি এম আৱাস যোজনা আকৌ তিনি কোৰ মানুহক দিয়া হ'ব বুলি ইয়াতে উল্লেখ কৰা হৈছে আৰু অতি শীঘ্ৰে কিন্তু ইয়াৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব যেতিয়া আবেদন কৰিব লাগিব তেতিয়া কিন্তু আপোনালোকৰ ৰেচন কাৰ্ডৰ নাম্বাৰটো প্ৰয়োজন হ'ব বিনা ৰেচন কাৰ্ডত কোনো ব্যক্তিয়ে এই আঁচনিৰ বাবে এপ্লাই কৰিব নোৱাৰিব আগৰছোঁ আপুনি নিশ্চয় জানিব পাৰে ৰেচন কাৰ্ড তাৰিখ পৰিয়ালসমূহৰ বাবে প্ৰথম আঁচনিটো কি ইয়াৰ লগতে চাওক আৰু এটা বিষয় ইয়াতে উল্লেখ কৰা হৈছে যে হাউজেজ টু হেভ বেচিক ইমিউনিটিছ লাইক টয়লেট এল পি জি কানেকশন ইলেকট্রিসিটি কানেকশন ফাংশনাল ট্যাব কানেকশ্যন ইড বুলি ইয়াতে কোৱা হৈছে ইয়াৰ লগতে যিসকলে নেকি চৰকাৰী ঘৰ পাব সেইসকলে কিন্তু আৰু কিছুমান সুবিধা পাব যেনেকুৱাকৈ চৰকাৰী টয়লেট এল পি জি কানেকশ্যন ইলেক্ট্ৰিচিটি কানেকশ্যন তাৰপিছত ইলেক্ট্ৰিচিটি কানেকশ্যন ফ্ৰী পাব ফাংচনেল টেপ ইয়াৰ লগতে আৰু কিছুমান সুবিধাও লাভ কৰিব যিসকল নেকি চৰকাৰী ঘৰ লাভ কৰিব তো প্ৰথমটো হ'ল যে প্ৰথমতে আও চজনৰ বাবে কিন্তু এতিয়ালৈকে অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই যেতিয়া নেকি অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব তেতিয়া মই নিশ্চয় আপোনালোকক ভিডিঅ'ৰ মাধ্যমে জনাই দিম সেয়ে আপোনালোকে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব কিয়নো যেতিয়া নেকি অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব তেতিয়া মই আপোনালোকক নিশ্চয় ভিডিঅ'ৰ মাধ্যমে জনাই দিম বাকী যিকেইটা আঁচনি আছে এইকেইটাৰ বিষয়ে মই ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে কেনেকৈ এই আঁচনিসমূহৰ বাবে এপ্লাই কৰিব পাৰিব ত' প্ৰথমটো হ'ল চৰকাৰী টয়লেট ইয়াতে চাওক আপোনালোকে টয়লেটৰ কথা কোৱা হৈছে গতিকে আপোনালোকে চৰকাৰী টয়লেটৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে এল পি জি গেছৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিব এইসমূহ মই জনাই দিম ৰেচন কাৰ্ডাৰী পৰিয়ালসমূহৰ বাবে দ্বিতীয় আঁচনিটো হ'ল ৰাষ্ট্ৰীয় পৰিয়াল সুবিধা আঁচনি আৰু এই আঁচনিৰ জৰিয়তে আপোনালোকে কি সুবিধা লাভ কৰিব ইয়াতে আপোনালোকে দেখিব লাগিব লাভালাভসমূহ যেতিয়া লাভালাভত ক্লিক কৰিব ইয়াতে চাওক বিছ হাজাৰ টকা আপোনালোকে লাভ কৰিব আৰু এই বিছ হাজাৰ টকাটো আপোনালোকে কেতিয়া লাভ কৰিব যেতিয়া নেকি আপোনালোকৰ পৰিয়ালৰ মুৰবজন মৃত্যুবৰণ কৰিব তেতিয়া কিন্তু আপোনালোকে বিছ হাজাৰ টকাটো লাভ কৰিব আৰু ইয়াৰ বাবে কিন্তু অনলাইন যোগে এপ্লাই কৰিব পাৰি ইয়াৰ বাবে আপোনালোকে ক'তো দৌৰিব লাগে নালাগে বা ক'তো আপোনালোকে ঘূৰিব নালাগে জাষ্ট আপোনালোকে অনলাইন মাধ্যমতে এপ্লাই কৰাৰ পিছত আপোনালোকে বিছ হাজাৰ টকাটো ডাইৰেক্ট আপোনালোকে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব আৰু এই আঁচনিৰ বিষয়ে সবিশেষ তথ্য যদি জানিব বিচাৰে তেনেক্ষেত্ৰত এই ৱেবছাইটত আহি জানিব পাৰিব ইয়াৰ লগতে মই কিন্তু এই আঁচনিৰ বিষয়ে অলৰেডি এটা ভিডিঅ' বনাই ৰাখিছোঁ যে এই আঁচনিৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰি সেই ভিডিঅ'টো চাই কিন্তু আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব প্ৰয়োজন সাপেক্ষিতো মই আপোনালোকৰ বাবে বিডিঅ'ৰ লিংক বিডিঅ'টো ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰ পৰা বিডিঅ' চাই আবেদন কৰিব পাৰিব ইয়াৰ পিছত যোগ্যতা চাওক আবেদন প্ৰক্ৰিয়া কেনেকৈ কৰিব পাৰিব অনলাইন যোগে কি কি নথিৰ প্ৰয়োজন হ'ব ইয়াতে কিন্তু দিয়া আছে তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় দ্বিতীয় আঁচনিটোৰ বিষয়ে জানিব পাৰিলে এতিয়া আগবাঢ়িছোঁ তৃতীয় আঁচনিটোৰ বিষয়ে এই তৃতীয় নম্বৰ আঁচনিটো হ'ল স্বচ্ছ ভাৰত মিছন গ্ৰামীণ আৰু এই আঁচনিৰ জৰিয়তে আপোনালোকে কিন্তু এক একোটা চৰকাৰী টয়লেট সম্পূৰ্ণ ফ্ৰীত লাভ কৰিব আৰু এইবাৰ কিন্তু আপোনালোকে ডাইৰেক্ট টয়লেট লাভ নকৰে আপোনালোকক ডাইৰেক্ট কিন্তু ওঠৰ হাজাৰকৈ টকা আপোনালোকৰ বেংক একাউণ্টত ট্ৰেঞ্চফাৰ কৰা হ'ব এই আঁচনিৰ বিষয়ে ইতিমধ্যে মই কেইবাটাও ভিডিঅ' বনাইছিলোঁ আৰু সেইসমূহ ভিডিঅ' চাই কিন্তু ইতিমধ্যে বহুত সংখ্যক মানুহে এপ্লাই কৰিছিল আৰু যাৰ পৰা কিন্তু বহুত সংখ্যক মানুহে ইতিমধ্যে প্ৰথম কিস্তিত ন হাজাৰ টকা লাভ কৰিছে আৰু যিসকলকে প্ৰথম কিস্তিত ন হাজাৰ টকা লাভ কৰিছে সেইসকলে অতি শীঘ্ৰে দ্বিতীয় কিস্তিত ন হাজাৰ টকাও লাভ কৰিব ইয়াৰ লগতে যিসকলে নতুনকৈ এপ্লাই কৰিছিল কোনো ধৰণৰ কিস্তিত টকা লাভ কৰা নাই সেইসকলেও কিন্তু কি কৰিব পাৰিব অতি শীঘ্ৰে টকাটো লাভ কৰিব এতিয়া আপোনালোকে যদি ইয়াৰ বাবে এপ্লাই কৰিব বিচাৰে যিসকল নেকি এপ্লাই কৰা নাই তেনেক্ষেত্ৰত আপোনালোকে এই ৱেবছাইটলৈ আহিব লাগিব এই ৱেবছাইটলৈ অহাৰ পিছত আপোনালোকে দেখিবলৈ পাব এতিয়া ন' ইয়াৰ স্বচ্ছ ভাৰত ডাটা যদি আপুনি অলৰেডি এপ্লাই কৰিছে তেনেক্ষেত্ৰত আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে কি কৰিব পাৰিব আপোনাৰ লিষ্টটো চেক কৰিব পাৰিব যে আপোনাৰ লিষ্টটো কিমান দূৰ আগুৱাই গৈছে একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে বা আপুনি যিটো নেকি ভেৰিফিকেশ্যন ভেৰিফিকেশ্যন কমপ্লিট হৈছে নেকি এইসমূহৰ ডিটেইলছ আপোনালোকে চাব পাৰিব ইয়াৰ লগতে যদি আপোনালোকে নতুনকৈ এপ্লিকেশ্যন কৰিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ্ম ফৰ আই এইচ এইচ এল ডেছবৰ্ড আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি কিন্তু ইয়াৰ পৰা এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ বাবে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব এই অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব লাগিব লগ ইন অপচন আছে ফাৰ্ষ্ট টাইম আপোনালোকে ৰেজিষ্ট্ৰেশ্যন চিটিজেন ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিব এণ্ড আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰপিছত কিন্তু ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ বহে আপোনালোকে লগ ইন কৰি ইয়াতে এপ্লাই কৰিব পাৰিব চাৰি নম্বৰ আঁচনিটো হ'ল জল জীৱন মিছন প্ৰত্যেকটো পৰিয়ালে কিন্তু জল জীৱন মিছনৰ জৰিয়তে বিশুদ্ধ খোৱাপানীৰ লাভ কৰিব আৰু এই ব্যৱস্থা কিন্তু কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে কৰিছে আৰু ইতিমধ্যে কিন্তু সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰো বহু ঠাইতে কিন্তু এই জল জীৱন মিছনৰ কাম হৈ গৈছে বহুত ঠাইত কিন্তু ইতিমধ্যে বিনামূলীয়া বিশুদ্ধ খোৱাপানী লাভ কৰি আছে বহুত অঞ্চলত আৰু বহুত ঠাইত এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই যিসমূহ ঠাইত নেকি এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই সেইসকলে কিন্তু অতি শীঘ্ৰেই জল জীৱন মিছন আঁচনিৰ জৰিয়তে বিশুদ্ধ খোৱা পানী লাভ কৰিব আৰু এই ব্যৱস্থা কিন্তু ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা কৰিছে আৰু আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ এই সুবিধাটো লাভ কৰিব ইয়াৰ বাবে কিন্তু আপোনালোকে অনলাইন কৰাৰ কোনো ধৰণৰ প্ৰয়োজনীয়তা নাই অৰ্থাৎ আপোনালোকে সম্পূৰ্ণ ফ্ৰীত কিন্তু কি কৰিব এই সুবিধাটো লাভ কৰিব আৰু ইয়াৰ বাবে আপোনালোকে কোনো ধৰণৰ এপ্লাই কৰিব নালাগে বা আপোনালোকে ক'তো দৌৰিব নালাগে আপোনালোকে সম্পূৰ্ণ ফেৰীত লাভ কৰিব কিন্তু আপোনালোকে এটা কাম কৰিব পাৰে জল জীৱন মিছনৰ এটা কুইজ প্ৰতিযোগিতা চলি আছে য'ত আপোনালোকে অংশগ্ৰহণ কৰিলে দহ লাখৰ পৰা এক লাখ টকালৈকে লাভ কৰিব যদি আপোনালোকৰ সেই ভিডিঅ'টোৰ প্ৰয়োজন হয় নিশ্চয় কমেণ্টত জনাব পাৰে ত' ৰেচন কাৰ্ডদাৰী পৰিয়ালসমূহৰ বাবে চতুৰ্থ নম্বৰ আঁচনিটোৰ বিষয়ে জনাই দিলোঁ এতিয়া আগবাঢ়িছোঁ পঞ্চম নাম্বাৰ আঁচনিৰ বিষয়ে ৰেচন কাৰ্ড থকা পৰিয়ালসমূহৰ বাবে পাঁচ নম্বৰ আঁচনটো আটাইতকৈ এটা ভাল আঁচনি আৰু এই আঁচনিৰ জৰিয়তে কিন্তু প্ৰত্যেকটো পৰিয়ালে প্ৰতি মাহতে বাৰশ পাঁচশ পঞ্চাছ টকাকৈ লাভ কৰি থাকিব আপোনালোকে নিশ্চয় বুজি পাইছে মই কোনটো আঁচনিৰ কথা কবলৈ গৈ আছো অসম চৰকাৰৰ তৰফৰ পৰা কিন্তু ইতিমধ্যে ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে ৰেচন কাৰ্ড থকা প্রত্য়েকটো পৰিয়ালকে কি কৰা হব অৰুণোদয় আঁচনি দিয়া হ'ব অৰ্থাৎ ৰেচন কাৰ্ড থকা প্ৰত্যেকটো পৰিয়ালে অৰুণোদয় আঁচনিৰ জৰিয়তে যি টকাৰ সুবিধা এই সুবিধাটো লাভ কৰিব বুলি ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা জানিবলৈ দিছে বা আপোনালোকে এই বিষয়ে ইতিমধ্যে সকলোৱে জানিব পাৰিছে গতিকে যিসকলৰ যিসমূহ পৰিয়ালত নেকি ৰেচন কাৰ্ড আছে প্ৰত্যেকটো পৰিয়ালে কিন্তু অতি শীঘ্ৰে অৰুণোদয় আঁচনিৰ সুবিধা লাভ কৰিব আৰু ইয়াৰ বাবে অতি শীঘ্ৰে আবেদন প্ৰক্ৰিয়াও আৰম্ভ হ'ব গতিকে আপোনালোকে যিসকল নেকি ৰেচন কাৰ্ড ধৰি পৰিয়াল আছে প্ৰত্যেকটো পৰিয়ালে অতি শীঘ্ৰে অৰুণোদয় আঁচনিৰ সুবিধা লাভ কৰিবলৈ গৈছে এপ্লাই কৰিব বিচাৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ বাবে ৰেচন কাৰ্ডটো বাধ্যতামূলক হৈ পৰিব ৰেচন কাৰ্ড নাম্বাৰ অবিহনে পি এম কিষাণ সন্মান নিধি যোজনাৰ বাবে আবেদন কৰিব নোৱাৰিব ইতিমধ্যে আপোনালোকে সকলোৱে জানিব পাৰিছে সোতৰ নম্বৰ কৃষ্টিত টকা কিন্তু যোৱা ওঠৰ তাৰিখেও অৰ্থাৎ জুন মাহৰ ওঠৰ তাৰিখেও সোতৰ নম্বৰ কৃষ্টি টকা প্ৰদান কৰিছে দুই হাজাৰ টকা প্ৰদান কৰিছে তো আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে এতিয়া আপোনালোকে যদি পি এম কিষাণ সন্মান নিধি যোজনাৰ বাবে এপ্লাই কৰিব বিচাৰে এতিয়াও এপ্লাই কৰিব পাৰিব তাৰ বাবে আপোনালোকে পি এম কিষাণ সন্মান নিধি যোজনাৰ অফিচিয়েল ৱেবছাইটলৈ আহিব লাগিব এণ্ড আপোনালোকে এই যিটো অপশ্যন দেখিব পাইছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি কিন্তু পি এম কিষাণ সন্মান নিধি যোজনাৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব এতিয়াও তো আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে আন এটা আঁচনি হৈছে বিনামূলীয়া গেছ কানেকশ্যন যদি আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে সম্পূৰ্ণ ফ্ৰীত উজ্বলা যোজনাৰ জৰিয়তে বিনামূলীয়া গেছ কানেকশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব আপোনালোকে যিকোনো কোম্পানীৰ বাবে ভাৰত গেছ এইচ পি গেছ বা ইণ্ডিয়ন গেছ যিকোনো কোম্পানীৰ গেছ সম্পূৰ্ণ ফ্ৰীত ল'ব পাৰিব যদি আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে আৰু ইতিমধ্যে কিন্তু থ্ৰী পইণ্ট জিৰ' যিটো নেকি উজনা অজনা থ্ৰী পইণ্ট জিৰ' ইয়াৰ বাবে কিন্তু আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে যদি আপোনালোকে আবেদন কৰিব নোৱাৰে তেনেক্ষেত্ৰত আপোনালোকৰ ওচৰে পাঁজৰে থকা চি এছ চি চেণ্টাৰত যায় আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে আপোনালোকৰ ওচৰে পাঁজৰে যিসমূহ নেকি গেছৰ এজেঞ্চি আছে সেইসমূহ যায় আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি বিচাৰে যে আপুনি অনলাইন এপ্লাই কৰিব তেনে ক্ষেত্ৰত মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত এটা লিংক দি ৰাখিছোঁ আপোনালোকে তাৰ পৰা ভিডিঅ' চাই কিন্তু অনলাইনতো এপ্লাই কৰিব পাৰিব তো মই ভিডিঅ'টো এ চি দি গ'লে কৰিব খোজা নাই যাৰ বাবে মই শীঘ্ৰে জনাই দিছোঁ যিহেতু অলৰেডি এই বিষয়ে মই এটা ভিডিঅ' বনাই ৰাখিছোঁ যে উজ্বলা যোজনাৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰি গতিকে আগবাঢ়িছোঁ আন এটা আঁচনিৰ বিষয়ে ৰেচন কাৰ্ডাৰী পৰিয়ালসমূহৰ বাবে আন এটা আঁচনি হ'ল ফ্ৰী ইলেক্ট্ৰিচিটি আপোনালোকে ভিডিঅ'টোৰ আৰম্ভণিতে দেখিবলৈ পাইছিল যিসকল নেকি চৰকাৰী ঘৰ লাভ কৰিব সেইসকলকে কি কৰা হ'ব বিনামূলীয়া ইলেক্ট্ৰিটি ইলেক্ট্ৰিচিটি দিয়া হ'ব ইয়াৰ লগতে আন কিছুমান সুবিধাও দিয়া হ'ব গতিকে আপোনালোকৰ ঘৰত যদি ৰেচন কাৰ্ড আছে তেনেক্ষেত্ৰত আপোনালোকে চৰকাৰৰ ঘৰ পোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট পাব ইয়াৰ লগতে কিন্তু আপোনালোকে বিনামূলীয়া বিদ্যুৎ কানেকশ্যনটো লাভ কৰিব গতিকে যিসকলৰ ঘৰত নেকি ৰেচন কাৰ্ড আছে সেইসকলে কিন্তু যদি এতিয়ালৈকে বিদ্যুৎ পোৱা নাই তেনেক্ষেত্ৰত হাণ্ড্ৰেড পাৰ্চেণ্ট ফ্ৰিত বিদ্যুৎ কানেকশ্যন পাবলৈ গৈ আছে আপোনালোকে যদি ভাবে যে মই বিদ্যুৎ কানেকশ্যনৰ বাবে অনলাইন এপ্লাই কৰিম আপোনালোকে এপ্লাই কৰাৰ কোনো ধৰণৰ প্ৰয়োজনীয়তা নাই যেতিয়া নেকি আপোনালোকে চৰকাৰৰ ঘৰটো লাভ কৰিব তেতিয়াই কিন্তু আপোনালোকক অট'মেটিকলি চৰকাৰৰ তৰফৰ পৰা সম্পূৰ্ণ

ৰেচন কাৰ্ডৰ নাম থকা প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু বছৰি পাঁচ লাখ টকাৰ সম্পূৰ্ণ বিনামূলীয়া চিকিৎসা কৰিব পাৰে যিসকলৰ নেকি ৰেচন কাৰ্ডত নাম আছে সেইসকলে আয়ুস্মান কাৰ্ডো সম্পূৰ্ণ ফ্ৰীত লাভ কৰে তো গতিকে আপোনালোকে কেনেকৈ আয়ুস্মান কাৰ্ডখন বনাব পাৰিব বৰ্তমান কিন্তু আপুনি ক'তো নদৰাকৈ আপুনি কোনো দোকানত নোযোৱাকৈ আপুনি সম্পূৰ্ণ ফ্ৰীত আপোনাৰ ঘৰত বৈ আপোনাৰ মোবাইলটো ব্যৱহাৰ কৰি আয়ুষ্মান কাৰ্ডখন বনাব পাৰিব গতিকে যিসকলৰ নাম নেকি ৰেচন কাৰ্ডত আছে সেইসকলে কেনেকৈ আয়ুস্মান কাৰ্ড বনাব পাৰিব সেই বিষয়ে মই ইতিমধ্যে বিৰোধ চাই এতিয়াও আয়ুস্মান কাৰ্ডখন বনাব পাৰিব একদম শেষৰ যিটো আঁচনি এই আঁচনিটো যোৱা কিছুদিন আগৰ পৰা অসম চৰকাৰৰ পৰা লাগু কৰিছে আৰু এই আঁচনিৰ জৰিয়তে আপোনালোকে কি সুবিধা লাভ কৰিব ৰেচন কাৰ্ডত নাম থকা প্ৰত্যেকটো পৰিয়ালৰ কিন্তু এক লাখ টকা সম্পূৰ্ণ বিনামূলীয়াকৈ ইঞ্চুৰেঞ্চ লাভ কৰিব আগৰ আপুনি নিশ্চয় জানিব পাৰিলে যে ৰেচন কাৰ্ড ধৰি প্ৰত্যেকটো পৰিয়ালে বা প্ৰত্যেকজন ব্যক্তিয়ে কোন দহটা আঁচনিৰ সুবিধা লাভ কৰে যিসমূহৰ বিষয়ে কিন্তু আপোনালোকৰ মাজৰ পৰা বহুতেই জনা নাছিল যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাৰ নাযাব আজিলৈ মানে জয়ঞ্চকম বাইবা